ধৰিমা আগবঢ়াইছে মাই এয়াৰটেল এপ আই এছ এল চিজন থ্ৰী লিয়া আগৰবট্টি টিভি এছ আপাচি আৰ বি আৰ এছ বি আই হোম লোন আৰু চাইকেল পিঅৰ আগৰবটি নমস্কার মাধুরীমা অনুষ্ঠানটিল আপোনালোক সকলোকে স্বাগতম জানাইছো দর্শক অনুষ্ঠানটি আজি আমার সত্যি থাকিব এন্টারপ্রেনিউর শান্তনা শর্মা অনুষ্ঠানটির সহ আপনাদেরও যোগাযোগ পাৰে আমার সত্যি আপনাদেরও কথা পাতিব পাতবেন গতি নকি সুকালে আমি ডাইল করক আবার নাম্বার কেটা আপনার টিভি স্ক্রিনত ফ্লেশ হয়ে আছে এটা হোক দের নক আমার আজির অতিথির সহ আমি কথা পাতো অনুভাৰ হয় সেই বস্তু বিলাক আনিছে আমি অনুভাৰ সম্পৰ্কে এইটো মানে অনুভাৰ সৃষ্টিটো মানে মোৰ বিয়াৰ আগতেই মানে কিছুমান কাম কৰিছিলোঁ যিবিলাক নেকি মই ট্ৰেইনিং এটা এটা মত এটা আছিলে যে মোৰ কিবা এটা কৰিম নিজৰ ফালৰ পৰা তেনেকৈ লৈ পেলাই তাৰপিছত বিয়াৰ সূত্ৰে মই এখন যিখন ঘৰত সোমালোঁ এখন সম্পূৰ্ণ মানে ব্যৱসায়িক ঘৰ এখন তো তাতে ইনলজৰ খুব ছাপৰ্ট পালোঁ পাই পেলাই মই এখন অনুৰাধা চিনেমা হল কমপ্লেক্সতে মোৰ অনুভা ট্ৰেইনিং কাম ট্ৰেইনিং চেণ্টাৰ বুলিয়ে প্ৰথমতে আৰম্ভ কৰিছিলোঁ নাইণ্টিন নাইণ্টি ফাইভত ত' তেতিয়া মই যেতিয়া আৰম্ভ কৰিছিলোঁ অনুভা নামটোৰো এটা কথা আছে মই সদায় কওঁ কৈ ভাল লাগে আমাৰ দুজনী ছোৱালী আনুশীলা আৰু ভাস্বতী আনুশীলাৰ পৰা আনো ভাস্বতীৰ পৰা ভা অনুভা কৰি মই ট্ৰেইনিং চেণ্টাৰখন এষ্টাব্লিছ কৰিছোঁ আৰু সেইখন নাইনটিন নাইণ্টি ফাইভৰ পৰা নাইণ্টিন নাইণ্টি নাইনলৈকে ট্ৰেইনিং চেণ্টাৰ হিচাপেই আছিলে তাৰপিছত মই ট্ৰেইনিং চেণ্টাৰখন চলাই পেলাই আকৌ এটা অকণ এক্সপাণ্ড কৰিম বুলি পেলাই বা অকণ আগবাঢ়ি যাম বুলি পেলাই সেইটো প্ৰডাকশ্যন চেণ্টাৰলৈ কনভাৰ্ট কৰিলোঁ ছ' অনুভা ট্ৰেইনিং কাম প্ৰডাকশ্যন চেণ্টাৰ এট প্ৰেজেণ্ট মই নাইণ্টিন নাইণ্টি ফাইভ

জনা দহজনক শিকাবা উপকাৰ হ'ব দেউতাহঁতৰ মেণ্টেলিটি আছিলে সেইটো তাৰপিছতে আছিলে অনুৰাধা আমাৰ মোৰ ইনলজ ফেমিলি হয় তাতে কেম্পাছতে ফেচিলিটিজ এটা দিলে মোক মোৰ হাজবেণ্ডেতো হাণ্ড্ৰেড পাৰ্চেণ্ট হেল্প কৰিছিলে চ' তাৰপিছত মই তেনেকৈ ট্ৰেইনিং চেণ্টাৰখনত আগবাঢ়ি আগ কৰোঁচোন এখন ট্ৰেইনিং চেণ্টাৰ হিচাপে তেনেকৈ কৰি মোৰ মানে লাইফৰ ছাক্সেছটো এনেকুৱা মই পাঁচগৰাকী ষ্টুডেণ্ট লৈ পাঁচ মাহ ট্ৰেইনিং দিছোঁ মানে আছোঁ আৰু তেনেকৈ কৰি তাৰপিছত এটা বিগ জাম্প বুলি ক'লে যিটো হয় তাৰপিছত মই এটা বেটছত মানে মই মানে তিনিটা বেটছ মই কৰাওঁ টেন টু টুৱেলভ টুৱেলভ টু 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 ফ'ৰ তিনিটা বেটছত মই মানে ফিফটি ষ্টুডেণ্ট কৰি মই কৰিব পাৰোঁ যিটো মই পাঁচ মাহ পাঁচগৰাকী ষ্টুডেণ্ট লৈ কৰিছিলোঁ চ' সেইটো মোৰ গ্ৰেণ্ড ছাকচেছ বুলি মই নিজে ফিল কৰোঁ আৰু মানে মানে হেৰি প্ৰাউড ফিল কৰোঁ আৰু যিটো মানে অহংকাৰ নকৰিলেও মানে এটা ছেটিছফেকচন গৌৰৱ গৌৰৱ অনুভৱ কৰোঁ আৰু ডেফিনেটলি ট্ৰেইনিং চেণ্টাৰখন ভালকৈ চলিছে কাৰণেই আৰু সেইখন মই প্ৰডাকশ্যন চেণ্টাৰলৈ কনভাৰ্ট কৰিব পাৰিছোঁ কাৰণ মোৰ তাতে যিখিনি ট্ৰেইনি ট্ৰেইনি যে ট্ৰেইনিং লয় তেওঁলোকৰ মানে এটা মানে এক হেৰি দিব পাৰিছোঁ মানে সংস্থাপন এটা দিব পাৰিছোঁ যিবিলাক নেকি ট্ৰেইনিং ট্ৰেইনিং মোৰ পৰা আহিছে তাৰ পৰা চিলেক্টেড কিছুমানক মই প্ৰডাকশ্যন চেণ্টাৰত এংগেজ কৰাই লৈছোঁ তেনেকৈ লৈ পেলাই তেওঁলোককো এটা আৰ্নিঙৰ চ'ৰ্চৰ লগতে তেওঁলোকৰ মানে ইচ্ছাৰ ওপৰত কাম কৰি যাবৰ কাৰণে সুবিধা এটা দিব পাৰিছো তেনুকা ঠিক উপাৰ্জনৰ সুবিধা তেওঁলোকে পাই আহি আছে এতিয়া হ'ল অনুভৱ ট্ৰেনিং কাম প্ৰডাকচন চেণ্টাৰে আপোনালোকৰ কি চেণ্টাৰ টু বা কেনুকা ধৰণৰ কামৰ হৈতে জড়িত হয় বা কি কি প্ৰডাকচনৰ ক্ষেত্ৰ জড়িত হৈ আছে প্ৰডাকচনৰ লগতে মানে মোৰ মেইনলি একচুয়ালি ট্ৰেনিং চেণ্টাৰ অনুভা অনুভৱ ট্ৰেনিং চেণ্টাৰ টু মই ফাৰ্স্ট আছিল আৰু এতিয়া মই ট্ৰেনিং চেণ্টাৰ টুতে বেছি গুৰুত্ব দিও ট্ৰেনিং চেণ্টাৰত মোৰ ক্ৰিয়েটিভ ডিজাইন তাৰ সতে তোমাৰ সুইং এণ্ড ডিজাইন কোর্স ফেব্ৰিক পেইণ্টিং ক'ৰ্চ যেনেকৈ স্পেচিয়েলি আজিকালি লঞ্চ হৈছে ব্লক প্ৰিণ্টটো যিটো ব্লক প্ৰিণ্টটোৰ এটা স্পেচিয়েলিটি কি মানে ফেব্ৰিক পেইণ্টিঙৰ যিটো তোমাৰ ষ্টিকিনেছ এটা থাকে সেইটো মানে ব্লক প্ৰিণ্টিঙত আহিছে এতিয়া ব্লক প্ৰিণ্টটো মানে একদম প্ৰিণ্ট আৰু পেইণ্ট নহয় লাইক প্ৰিণ্ট সেইকাৰণে প্ৰিণ্ট বুলিয়ে কোৱা হয় ত' সেইবিলাকৰ ওপৰত মই মানে ট্ৰেইনিংটো দিয়াৰ লগতে মোৰ যিখিনি প্ৰডাকশ্যন হয় সেইখিনি তাৰমানে স্পেচিয়েলি হেণ্ডলুম মানে যিটো মানে হেণ্ডলুমৰ ওপৰত হেণ্ড এম্ব্ৰইডাৰী ধৰা এনেকৈ ব্লক প্ৰিণ্ট এনেকুৱা ধৰণৰ বিষয়ে যিবিলাকো মানে you <laughs> মানুহে একচেপ্ট কৰিবলৈ সুবিধা হয় তেনেকুৱা ধৰণৰ পিছত মই মানে হেৰি দিওঁ আৰু প্ৰাধান্য দিওঁ দি পেলাই মই এতিয়া ট্ৰেইনিং চেণ্টাৰততো সেইখিনি কৰোৱেই লগতে সেই ট্ৰেই যিখিনি ট্ৰেইনিং কৰোঁ সেইখিনি ট্ৰেইনিয়ে কিছুমানক লগোৱাই মই প্ৰডাকশ্যন চেণ্টাৰত তেওঁলোকক এংগেজ কৰি তেনেকৈ ব্লক প্ৰিণ্ট আৰু হাউচৱেৰ আইটেম যিটো মানে কাৰ্টেইন টু কষ্টাৰ্ড তেনেকৈ হেণ্ড এম্ব হেণ্ডলুমৰ ওপৰত হেণ্ড এম্ব্ৰইডাৰী সেনেকুৱাবিলাক কৰি মই এক্সপৰ্টো কৰিছোঁ আছে এইটো ধৰা মানে মই এইটো ক'ব গৈছোঁ এইটো হেণ্ডলুম কাপোৰ নৰ্মেল এইটো যিটো প্লেইনকে কিনিবলৈ পায় এইটো ৰানাৰ টেবুল মেট ৰানাৰ চেট কৰিছোঁ এইটো বিভিন্ন ধৰণৰ এপ্লাই কৰিব পাৰি এইটো ধৰা টেবিল মেট ছখন এইখন ৰানাৰ ঠিক তেনেকৈ কালাৰটো মানে ডিপেণ্ড কৰে কেনেকে কালাৰ দিব এইখন কৰিছোঁ ডাইনিং টেবুল কাভাৰ ডাইনিং টেবুল কাভাৰখনত মানে এইটো মানে যিটো মানে ব্ৰাইটনেছ এটা আনিবৰ কাৰণে কালাৰটো মানে ডিফাৰ কৰিছোঁ মানে এইটোত যেনেকৈ ব্লেক এণ্ড হোৱাইট দিছোঁ এইটোত ধৰা এইবিলাক সমাদৰ পাইছে এইবিলাকে আৰু এইটো এণ্ডলুমৰ ওপৰতে এইটো দেখিছা ডাইনিং টেবুল কভাৰ এই টেবুল মেট এয়া কুশন কভাৰ আৰু লগতে এয়া চাদৰ মেখেলাৰ পাৰি হিচাপেও মই কৰিছো ছেম বস্তুটো মানে এপ্লিকেশ্যনটো বেলেগ বেলেগ ক'ত ক'ত এপ্লাই কৰিছো বেলেগ বেলেগ এইটো ধৰা চাদৰ মেখেলাৰ পাৰি

মানে হেৰিটোৰ কথা কৈছোঁ মানে বাহিৰৰ একচেপ্ট কৰিবৰ কাৰণে যিটো টাৱেল হেঙাৰ ধৰা নাৰৱেল হেঙাৰটো ৰিং এটাৰ ওপৰত তোমাৰ এখন টাৱেল থাকে হেং মানে হেণ্ড টাৱেল যিটো তাতে আমি কি কৰোঁ গামোচা এখন দিওঁ গামোচা এখন মানে টাৱেলৰ ফ'ল্ডত ফ'ল্ড কৰি পেলাই গাহচাটো আৰু সেই ৰিংটো ধৰা এটা যিকোনো জোটৰ আইটেম এটা দলৰ মুখ এখন কৰি পেলাই সেই ৰিঙটোত লগাই দিওঁ দিলে সেই আমাৰ নৰ্থ ইষ্টক যিটো মানে আৰু ৰিংটো দিওঁ আমি বাঁহৰ ত' বাঁহৰটো আমাৰ নৰ্থ ইষ্ট য'ত আমাৰ নৰ্থ ইষ্ট বা আৰু তোমাৰ গামোচাখন নৰ্থ ইষ্ট গোটেইখিনি আহি গ'ল আহি গৈ পেলাই আমাৰ বাহিৰত সেনেকুৱা ধৰণৰ বস্তুবিলাকক খুব আমি মানে এপ্ৰেজেণ্ট কৰিবলৈ ভাল পাওঁ গৌৰৱ অনুভৱ কৰো আৰু এতিয়া অনুভাই বিভিন্ন সময়ত আপনাদের অর্গেনাইজেশনে বা প্রতিষ্ঠানটোয় বহুতো ওয়র্কশপর বা তেবা ধরনের এক্সিবিশনও আপনাদের অর্গানাইজ করে থাকে এক্সিবিশন সময় গতিহ্যে তো কেনকা ধরনের রেসপন্সব আপনাদের লাভ করে আছে ডেফিনেটলি সেইও এটা মোট ভাল লাগে মানে লাস্ট টেন ইয়ার্স মোর দেন টেন ইয়ার্স মানে কিছু এক্সিবিশন নেট করো যেতে আগে নেট ফি নেটফিরহাট করেছিলাম বছর ছখনৰ পৰা সাতখনলৈকে আৰু এতিয়া নেটফ্ৰিয়াটো মানে বিল্ডিংটো ৰিন'ভেশ্যন চলি আছে কাৰণে আমি বেলেগ বেলেগ জেগাত যিটো মাৰ্কেট প্লেচ এটা সুবিধা হয় তাতে আমি এক্সিবিশ্যন অৰ্গেনাইজ কৰোঁ মই নিজৰ ফালৰ পৰাও লাষ্ট থাৰ্ড এই ফাৰ্ষ্ট আগষ্ট অক্টোবৰতো এখন শেষ হৈছে তাতে আমাৰ মানে মেইন মট'টো হ'ল কি কেনেকৈ আমি ধৰক গাঁৱে ভূঞে বিভিন্ন তাঁত তাঁতত মানুহে ডিজাইন কৰে কিবা কৰে সাচাদৰ মেখেলা কৰে তেওঁলোকে মাৰ্কেট এখন নাপায় গাঁৱতে বৈছে পুলি মেলিছে তেনেকুৱা ধৰণৰ কিন্তু সেই বোৱনিখিনিক বা শিপিনীখিনিক আমি এখন মাৰ্কেট দিবলৈ ট্ৰাই কৰোঁ যিখন মানে আমি সেই মাৰ্কেটখন দিবৰ কাৰণে আমি তেওঁলোকক এডপ্ট কৰাৰ নিচিনা কৰি লওঁ লৈ পেলাই আমি কিছুমান ডিজাইন দিওঁ কালাৰ কম্বিনেশ্যন শিকাওঁ ডিজাইন শিকাওঁ বা কেনেকৈ অলপ মডিফিকেশ্যন এটা আনিব পাৰি নতুনত্ব এটা আনিব পাৰি সেনেকুৱা ধৰণৰবিলাক আমি আগতে ট্ৰেইন আপ কৰোঁ মানে তেওঁলোকৰ লগত ৱৰ্কশ্বপ ধৰণৰ কৰি পেলাই আইডিয়াটো দিওঁ দিয়াৰ পিছত তেওঁলোকৰ যিখিনি প্ৰডাক্ট হয় সেইখিনি আমি এক্সিবিশ্যন অৰ্গেনাইজ কৰোঁ কৰি পেলাই সেই তাতে তেওঁলোকক এখন মাৰ্কেট এখন চাপৰ্ট দিব লাগে উইকলি মানে কেতিয়াবা ছেভেন ডেজৰ হয় কেতিয়াবা টেন ডেজৰ হয় এক্সিবিশ্যনবিলাক তেনেকৈ আৰু সেইটো ক্ষেত্ৰত মই নিজৰ ফালৰ পৰা মই ক'ব বিচাৰিছোঁ মই খুব হেপ্পী তাৰমানে ইমান গাঁৱে ভূঞে মানে ডেৰশ মানে ফেমিলিক মানে মই ইমান মাৰ্কেট প্লেট এখন দিবলৈ সক্ষম হোৱা বুলি মই অনুভৱ কৰোঁ আৰু মই নিজক আৰু তেতিয়া যেতিয়া তেওঁলোকে আপোনালোকৰ সৈতে জড়িত হোৱা নাছিল তেতিয়া আৰু এতিয়াৰ সময়খিনিৰ মাজত আপুনি কেনেকুৱা ধৰণৰ পাৰ্থক্য তেওঁলোকৰ মাজত লক্ষ্য কৰিবলৈ পাইছে বহুত বহুত বেছি পাৰ্থক্য হৈছে কাৰণ কি তেওঁলোকে এতিয়া মানে আগলৈ ভৱিষ্যতলৈ কেনেকৈ কি কৰিব তেওঁলোকে আগতে প্লেন কৰিব আগতে তেনেকুৱা কোনো প্লেন নাছিলে কাপোৰ বয় বিক্ৰী হ'লে হ'ব বা ক'ৰবাত যদি নিয়ে নিব তেনেকুৱা ধৰণৰ এতিয়া তেওঁলোকে মানে আজিকালি ইমান মানে এডভান্স হৈছে অনলাইন তেওঁলোকে ডিজাইন চিজাইন কালি চিলেক্ট কৰি পেলাই তাৰপিছত আমাৰ লগত কনচাল্ট কৰে যে মেম এইটো এনেকৈ কৰিব বিচাৰিছোঁ তেনেকুৱা কৰিলে কি হয় সেইবিলাক আগতে আমি খুচিয়াই খুচিয়াই এইটো কৰা নাই তেওঁলোকৰ এটা মেণ্টেলিটি আছে কি আমি এনেকেই কৰি আহিছোঁ

অনুষ্ঠানৰ সৈতে শিপিনীসকলৰ বিষয়ে কথা পাতি আছিলো গতিকে তেওঁলোকৰ মাজত এতিয়া বহুতো পাৰ্থক্য দেখিবলৈ পোৱা যায় নিশ্চয় আৰু এতিয়া আমি ৱৰ্কশ্বপৰ কথাও পাতিলো লগতে আপোনালোকে যিখিনি এক্সিবিশ্যন কৰে সেইবিলাকৰো কথা পাতিছো বাহিৰত এক্সিবিশ্যনৰ কথা কেনেকুৱা ধৰণৰ কি কি আপোনালোকে সমস্যাবিলাক পায় বা কি কি সুবিধা বা আপোনালোকে গভমেণ্টৰ ফালৰ পৰা চৰকাৰৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ এই প্ৰথমতে পাইছিলোঁ সমস্যা কেনেকুৱা আমি আগতে ধৰক নাজানিছিলোঁ মানে ক'ত কেনেকুৱা কি বস্তু হয় আমাৰ যিটো প্ৰডাক্ট সেইটো আমি ডাইৰেক্ট লৈ গৈছিলোঁ কিন্তু এতিয়া আমি মানে কৰাৰ এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা হওক বা এইবিলাক ইণ্টাৰনেট সুবিধাৰ ফালৰ পৰাই হওক আমি এতিয়া য'ত যাওঁ মানে চৰকাৰৰ ফালৰ পৰা এইটো সুবিধাটো মই কৈছোঁৱেই এম এছ এম ই আৰু এন এছ আই চি এই দুটা ইণ্ডাষ্ট্ৰিয়েল ডিপাৰ্টমেণ্টৰ পৰা আমি নৰ্থ ইষ্ট উইমেনক বাহিৰলৈ টু টাইমছৰ কাৰণে আমাক পঠিয়াই ত' পঠিয়াই মানে নৰ্থ ইষ্টক ৰিপ্ৰেজেণ্ট কৰে তেওঁলোকে ছ দিনৰ আঠদিনৰ এনেকুৱা কিছুমান এক্সিবিশ্যন মানে অৰ্গেনাইজ কৰে যিটোৰ কাৰণে ষ্টল ফেয়াৰ যদি মোৰ দেন ওৱান লাখ নাইণ্টি থাউজেণ্ড ছেভেণ্টি থাউজেণ্ড ইমান পৰ্যন্ত ষ্টল ফেয়াৰ হয় ছিক্স ডেজৰ কাৰণে কিন্তু ট'টেলী নৰ্থ ইষ্ট ৱুমেনৰ কাৰণে সেইখিনি আমাৰ কাৰণে ফ্ৰী পাতিম নমস্কাৰ কোনে ক'লে মই কৈছোঁ কব কি জানিবলৈ বিচাৰিছে মই আপোনাৰ যিটো এটা অনুভৱ নামৰ এটা যিটো ইনষ্টিটিউট আছে শিকাই যাওঁ সেইটো বিষয়ে মই এনেই অকণমান জানো কিন্তু মই জানিব বিচাৰোঁ যে কিমান ইয়াৰ পৰা শিকায় আৰু যদি ডাঙৰ মাইকী মানুহে শিকিব বিচাৰে তেনেহ'লে কি কি কৰিব লাগে হয় তাত কোনো এজ লিমিট নাই বা মানে কিমান এজৰ পৰা শিকিব তাতে মোৰ থ্ৰী ফ'ৰ ক্লাছ থ্ৰী ফ'ৰৰ ল'ৰা ছোৱালীকো আনকি মই ক্ৰাফ্ট কিছুমান শিকাওঁ আৰু মেক্সিমাম থাকে টিনেজাৰ আৰু যিবিলাক তাৰমানে হাউচৱাইফ হয় সেনেকুৱাখিনিয়ে মেক্সিমাম থাকে কিন্তু তাতে কোনো একাডেমিক কোৱালিফিকেশ্যন বা মিনিমাম টেনথ টেনথ ষ্টেণ্ডাৰ্ডটো হ'লে ভাল কিছুমান মানে ডিজাইন দ্বাৰা মানে কি বুজাবৰ কাৰণে বা কিবা কৰিবৰ কাৰণে কিন্তু সিমান এটা মেটাৰ নকৰোঁ যে টেনথ টেনথ ষ্টেণ্ডাৰ্ড হ'বই লাগিব বুলি আৰু বয়সতো কোনো লিমিটেই নাই চাকৰি কৰি ৰিটায়াৰ কৰি দহ বছৰ পাৰ হোৱাৰ পিছতো মোৰ তাতে ট্ৰেইনি আছে আৰু ক্লাছ ফ'ৰ ছিক্সৰ ষ্ট্ৰেণী আছে গতিকে তেওঁ যদি আহিবলৈ বিচাৰে নিশ্চয় ধৰণৰ কি কি সুবিধা সুবিধা চৰকাৰৰ পৰা বহুতো লাভ কৰিছে হয় হয় এইটো আৰু ডি আই চি ফালৰ পৰা আমাৰ যদি এছ এছ আই ইউনিট আমাৰ ইউনিটবিলাক এছ এছ আই স্মল স্কেল ইণ্ডাষ্ট্ৰীৰ আণ্ডাৰত ৰেজিষ্টাৰ্ড হ'ব লাগে যদি স্মল স্কেল ইণ্ডাষ্ট্ৰীৰ আণ্ডাৰত ৰেজিষ্ট্ৰেশ্যন থাকে তেতিয়াহ'লে অল অ'ভাৰ ইণ্ডিয়া আমি যিবিলাক এক্সিবিশ্যন কৰিব পাৰ্টিচিপেট কৰিব বিচাৰোঁ তেতিয়াহ'লে আমাৰতো মানে ষ্টলবিলাক ফ্ৰীত পোৱা যায় যিমান দিনৰে নহওক কিয় দহ পোন্ধৰ দিন যিমান দিনৰে নহওক লগতে ফাইভ হাণ্ড্ৰেড কিলোমিটাৰৰ ওপৰত আমাক এক্সিবিশ্যন কৰিব যাব অহা টু এণ্ড ফ্ৰক মানে টি এ ডি এ ষ্টল ফেয়াৰ এভৰিথিং আমি পাই যাওঁ আৰু তেনেকুৱা ধৰণৰ আৰু সেই এছ এছ আই ইউনিটৰ ৰেজিষ্ট্ৰেশ্যন হ'বৰ কাৰণে প্ৰথমতে আমি প্ৰথমতে ফাৰ্ষ্ট পাৰ্ট ওৱান ৰেজিষ্ট্ৰেশ্যন এটা কৰিব লাগে আফটাৰ থ্ৰী মান্থ্ যেতিয়া আমাৰ প্ৰডাকশ্যন চেণ্টাৰটো ৰান কৰিব আফ্টাৰ থ্ৰী মান্থ্ছ পাৰ্ট টু ৰেজিষ্টাৰ ৰেজিষ্ট্ৰেশ্যন এটা থাকে সেইটো ডি আই চিৰ আণ্ডাৰত হয় আৰু এম এছ এম ই এন এছ আই চিয়ে আমাক সেই এক্সিবিশ্যনবিলাকৰ কাৰণে সেনেকুৱা ধৰণৰ ফেচিলিটিছবিলাক দিয়ে যেতিয়া আমি এছ এছ আই ইউনিটৰ আণ্ডাৰত ৰেজিষ্টাৰ্ড হওঁ তেনেকুৱা এতিয়া কোনোবা এজনী গৃহী বা মহিলাই ধৰক এনেকুৱা কামৰ সৈতে জড়িত হৈ আছে আৰু তেওঁলোকে তেনেকুৱা ধৰণৰ সুবিধা পাবৰ কাৰণে একেবাৰে প্ৰথম আৰম্ভণি কিদৰে কৰিব পাৰে ক'ত এপ্লাই কৰিব পাৰে সেই বিষয়ে অকণমান নিশ্চয় জনাই জানিব পাৰিম নিশ্চয় সেইটোৱে কৈছোঁ যে প্ৰথমতেতো প্ৰডাকশ্যন চেণ্টাৰ এটা মানে চলাবৰ কাৰণে প্ৰডাক্টটো ওলাব লাগিব আৰু প্ৰডাক্টটোত এটা কোৱালিটি মেইনটেইন কৰিব লাগিব কোৱালিটি মেইনটেইন মানে কি এবাৰ যদি বস্তুটো মানে ৰেপুটেশ্যনটো ৰেপুটেশ্যনটো বেয়া হৈ যায় নহয় তেতিয়াহ'লে কোনোদিন ৰাইজ কৰিব নোৱাৰে সেইটো একদম মানে মোৰ নিজৰ এক্সপেৰিয়েঞ্চৰ পৰা কৈছে সেইকাৰণে মই মোৰ ক্ষেত্ৰতো মই সদায় এইটোত গুৰুত্ব দিওঁ কোৱালিটি মেইনটেইন কৰাটো আৰু সেই তেনেকৈ তেওঁলোকে কোৱালিটি মেইনটেইন কৰি প্ৰডাক্টটো উলিয়াওক প্ৰথম ডি আই চি আণ্ডাৰত তেওঁলোকে এছ এছ আই ইউনিটৰ পাৰ্ট ওৱান ৰেজিষ্ট্ৰেশ্যনটো কৰক তাৰপিছত তেওঁলোকে গ্ৰেজুৱেটলি থ্ৰী মান্থ্ছ মিনিমাম ৰান কৰাৰ পিছত তেওঁলোকে যেতিয়া এষ্টাব্লিছ হ'ব ডেফিনেটলি এটা প্ৰডাকশ্যন চেণ্টাৰ এটা এষ্টাব্লিছ হ'বলৈ টাইম লাগিব থ্ৰী মান্থ্ছ ছফিচিয়েণ্ট নহয় ত' তথাপিতো থ্ৰী মান্থ্ছ ৰান কৰাৰ পিছত পাৰ্ট টু ৰেজিষ্ট্ৰেশ্যনটো যেতিয়া কৰিব তেতিয়া গভমেণ্টৰ ফালৰ পৰা সেই লোনৰ ক্ষেত্ৰত হওক বা কিছুমান এক্সিবিট কৰাৰ কাৰণে হওক ইমানেই সুবিধা দিয়ে চৰকাৰে য'ত তাৰ কাৰণে মানে কোনো বহি থাকিবলগীয়া মোৰ কাৰণে আজিলৈকে হোৱা নাই বহুতেই ফেচিলিটিছ পাই নিশ্চয় খুব সুন্দৰ কথা এতিয়া আপোনালোকে কৰ্চেছখিনিৰ কথাও ইতিমধ্যে উল্লেখ কৰিছে এতিয়া কেনেকুৱা বয়সৰ কথাও আপোনালোকে ইতিমধ্যে জনালে এতিয়া জানিবলৈ বিচাৰিম যে আপোনালোকে মেটেৰিয়েলৰ ক্ষেত্ৰত যিটো আপুনি ক'লে যে এটা ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগে কেনেকুৱা ধৰণৰ মেটেৰিয়েলবিলাক আপোনালোকে ব্যৱহাৰ কৰে বা সেই ডিজাইনবিলাক বা মূটিবিলাক আপোনালোকে ক'ৰ পৰা কালেক্ট কৰে যিটো চুইং এণ্ড ডিজাইনৰ কথা ক'লো চুইং এণ্ড ডিজাইনটো মানে ফেশ্বন ডিজাইনিঙৰ বেচিক কৰ্চটো যিটো ত' সেইটোৰ কাৰণে মানে চেম্পুল হিচাপত আমি কিছুমান প্ৰডাক্ট উলিয়াওঁ যিটো মানে এটা প্ৰজেক্ট ফাইল এটা বনাব লাগে চেম্পুলবিলাকত মানে আমি বিশেষকৈ কোৱালিটিটোৰ লগতে কালাৰ কম্বিনেশ্যন ডিজাইন এনেকুৱা ধৰণৰবিলাক দিওঁ তো তাৰ কাৰণে মিনিমাম কাপ যিখিনি কাপোৰ বা লেচ বুটাম যিবিলাক ডিজাইনৰ বস্তু লগা হয় সেইখিনি মিনিমাম লাগে তো সেই যিটো বেচিক কৰ্চটো হৈ যায় তাৰপিছত যদি তেওঁলোকে ফেশ্বন ডিজাইনিঙৰ নেক্সট ষ্টেপটো কৰিব বিচাৰে তেতিয়া যিখিনি মেটেৰিয়েলছ থাকে সেইখিনি তেওঁলোকে নিজৰ ফালৰ পৰা মানে হেৰি কালেক্ট কৰিব লাগিব নিজৰ ফালৰ পৰা ল'ব লাগিব আৰু ল'লে সেইখিনি অকণমান কষ্টলি হৈ যায় ন আমি আৰু বহুতো পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা গোটেই পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ এণ্টাৰপ্ৰেনিঅৰ শান্তনা শৰ্মা বাইদেউৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতিলোঁ মটিভ বিলাকৰ কথাও পাতিলোঁ কালেকশ্যন কিদৰে আপোনালোকে কৰে জানিলোঁ এতিয়া সন্মুখত আৰু কাপোৰ আছে কেনেকুৱা ধৰণৰ আপোনালোকৰ ডিজাইনিঙৰ কামবিলাক কেনেকুৱা ধৰণৰ কৰিছে মেটেৰিয়েলবিলাক কি কি ব্যৱহাৰ কৰিছে জানিবলৈ বিচাৰিম এইটো মই মই যিটো কৈছিলোঁ ব্লক প্ৰিণ্টৰ কথা ব্লক প্ৰিণ্টটো একদম প্ৰিণ্ট এটা এইখন মই শাৰী কৰিছোঁ এইটো ব্লক প্ৰিণ্টৰ স্পেচিয়েল কালাৰ এটা পায় পিগমেণ্ট কালাৰ বুলি কয় যিটো মানে পেইণ্টটো কালাৰটো আৰু এইবিলাক মানে এটা চাইজৰ মানে থ্ৰী ইঞ্চেজ বাই ফ'ৰ ইঞ্চেজৰ এটা ব্লক

এই চাদৰ মেখেলাৰ ডিজাইনটো মই কৰিছো এনেকুৱাকে এইখিনি দিছো এনেকে কত কেনেকে এইখিনি এনেকে কৰাৰ ফলত কি হৈছে যেতিয়া পিন্ধা যায় কাপোৰযোৰ গোটেইখিনি যেন গোটেইখনত কৰিছো এনেকুৱা লুকটো আহিছো মানে এইটো এটা টেম্পুল গৈছে এইফালৰ পৰা যেতিয়া টেম্পুল সেইফালৰ পৰা যেতিয়া টেম্পুলটো উঠিবোৰ যেন এই গোটেই মগৰটো কৰিছো তেনেকুৱা লাগে মেখেলাখনত নৰ্মেলি কৰিছো কাৰণ কিয় তাৰে টেম্পুলৰ যিটো সেইটো চাইলেণ্ট হৈ যাব যদি হেৰি নহয় মানে ইয়াতেও যদি টেম্পুলটো বনাই দিওঁ তাৰে টেম্পুলটো

এইটো অকলে ইউজ কৰিব পাৰি ভিতৰতো অকলে অকলে বুটাৰ নিচিনা দিব পাৰি তেনেকুৱা ধৰণৰ মেখেলাখনো তেনেকৈ তেনেকেই হেৰি টাইপৰ টেম্পল ডিজাইনটোৱে কৰিছোঁ ইয়াতেও এইটো ভাল লাগে কি তাৰমানে অলপ কৰিলে ভৰ্তিৰ নিচিনা হৈ যায় এয়া

আৰু এইখন শাড়ী এইটো মানে হেৰি আৰু এপ্লিক যিটো পেটছ ৱৰ্ক বুলিও কয় এপ্লিক বুলিও কয় অৰ্গেনিকেলগাৰ ওপৰত অৰ্গেণ্ডি কাপোৰেৰে এনেকুৱা ধৰণৰ যিটো বহুত সোনকালে হৈ যায় পূৰা এৰেঞ্জ কৰি লৈকে চিষ্টেম থাকেই এখন বেড বনাই ল'ব লাগে পেইণ্টিঙত আৰু কালাৰটো মিক্স কৰাই ল'ব লাগে তাৰপিছত এখন শাৰীত হাৰ্ডলি ফ'ৰ আৱাৰ্চিং কিমান হয় কষ্টিংটো মেটেৰিয়েলছটো নিজৰ মেটেৰিয়েলটো কষ্টটো বেলেগ আৰু পেইণ্টিঙৰ কষ্টটো বেলেগ পেইণ্টিঙৰ কষ্ট হিচাপত মানে পেইণ্টিংখিনিৰ কষ্ট হিচাপত খুব এটা নহয় যিটো ডিজাইন কিমান দিওঁ তাৰ ওপৰত এতিয়া তাৰপিছত আহে যিটো আপোনালোকৰ মাৰ্কেট ভেলিউ বা বজাৰত উলি উলিয়াই দিয়াৰ পিছত আপোনালোকে কেনেকুৱা ৰেচপন্সটো কেনেকুৱা পাইছে বা গ্ৰাহকৰ পৰা কেনেকুৱা ধৰণৰ ইনকামবিলাক কেনেকুৱা হয় ইনকামবিলাক খুবেই ভাল মই তাকে কৈছোঁ যে এটা যদি ব্লক প্ৰিণ্টিঙৰ কথাই মই স্পেচিয়েলি ক'ব বিচাৰিছোঁ এটা যদি এমাউণ্ট এটা প্ৰেইণ্টিঙৰ কালাৰৰ বুলুৱাই যোৱা যায় ছাপ'জ আপোনাৰ ওৱান ফিফটি মিলিগ্ৰাম এটা যদি কালাৰ থাকে মিনিমাম ছয়খন শাৰী আপোনাৰ হৈ যাব ব্লক মিনিমাম যিমান হেভি নকৰক কিয় গতিকে ছখন শাৰী কৰিবৰ কাৰণে তাতে এতিয়া মই ডাইৰেক্ট এটা এটা কালাৰৰ কাৰণে কিমান পৰিব মই সেইটো ক'ব নোৱাৰিম বাট বহুত কম খৰচত সেই ছখন শাৰী প্ৰিণ্টটো হৈ যাব দামটো আহিব মানে ভেলুটো আহিব আপোনাৰ কিমান সময় আপুনি দিছে কিমান হেভি কৰিছে কিমান কি কৰিছে আৰু আপোনাৰ সেই কৈছোঁ নহয় সদায় মাৰ্কেট ভেলুটোৰ কাৰণে ডিগনিটি অফ লেবাৰটো এড কৰিব লগা হৈ যায় উপায় নাই আৰু যিটো হাজিৰা বুলি কয় আৰু ডেইলি তেনেকুৱা

আমাৰ যিটো লোকেল প্ৰডাক্ট ধৰক মিৰি মিচিং ডিজাইনৰ পৰা আৰম্ভ কৰি আমাৰ অসমীয়া ট্ৰেডিশ্যনেল যিটো গছ পুটা কিংখাপ এনেকুৱা ডিজাইনবিলাক আজিকালি এডপ্ট কৰি লৈ গৈছে তেওঁলোকে মানে যদি মানে অফিচিয়েল ভাষাত আকৌ চুৰ কৰি নিয়াৰ নিচিনা হৈছে চ' সেই ডিজাইনবিলাক ইমান কম ৰেঞ্জত উলিয়াই দিছে যদি মানে কাষ্টমাৰক আমি কনভিনচ কৰাব নোৱাৰোঁ দামৰ ৰিলেশ্যনটো মানে আমি বুজাব নোৱাৰো মানে কনভিনচ কৰাবৰ কাৰণে ডেফিনেটলি আমি সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় এতিয়া বহুতেই বুজি পোৱা হৈছে একেটা ডিজাইন একেই কাপোৰ একেই লেন্থ ব্ৰেথ চবেই দিব চেম ডিজাইন এযোৰ যদি আমি পোন্ধৰশ টকাত পাওঁ এইযোৰত কিয় ফাইভ থাউজেণ্ড ডিফাৰেঞ্চটো ইমানমান বেছি হৈ যায় যদি এক ধৰক আপুনি দেখিলে দেখাব একেই দেখোন দেখিছোঁ এইযোৰ পোন্ধৰশ টকাত পাইছোঁ তুমি কিয় ফাইভ থাউজেণ্ড গ'ল সিমানখিনি ডিফাৰেঞ্চৰ আমি সন্মুখীন হওঁ সেই কনভিনচ কৰাব পৰাটো সময় নাই অনুভৱে আৰু প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি এণ্টাৰপ্ৰিনিঅৰ শান্তনা শৰ্ম বাইদেউ তেওঁক লগ পাই আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছো পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা আজিলৈ এইখিনিতে সামৰণি মাৰিছো ধন্যবাদ মাই এয়াৰটেল এপ আই এছ এল চিজন থ্ৰী লিয়া আগৰবটি টি ভি এছ আপাচি আৰ টি আৰ এছ বি আই হোম লোন আৰু চাইকেল পিঅ'ৰ আগৰবট্টি